উভতি যাওঁ আহক তাহানিৰ দিনলৈ, পুৰণি ৰেডিঅ' টিভিৰ পৰা গ্ৰামোফোন বাইস্কোপলৈ, ডালদা বটলৰ পৰা শতিকা পুৰণি টিফিনটোলৈ, আচলতে নাই কি এয়া প্ৰায় 90 বছৰীয়া এটা কেমেৰাকে ধৰি বিভিন্ন পুৰণি কেমেৰা, এয়া 300 বছৰ পুৰণি এটা ঘড়ী, এয়া পূৰ্বে ব্যৱহৃত কেইবাটাও ইস্ত্ৰী, এয়া আকৌ বিভিন্ন প্ৰকাৰৰ পুৰণি টেলিফোন, বিভিন্ন সময়ক প্ৰতিনিধিত্ব কৰা এয়া বহুমুদ্ৰা, চুৱেটাৰ, কিতাপ আৰু বহু আছে। মোৰ এই মিউজিয়ামটো কৰিবলৈ মোৰ 25 বছৰ সময় লাগিল। মোৰ ইয়াতে মুঠ আপোনাৰ ধৰক 800-900 বিধ সামগ্ৰী আছে। ইন্দ্ৰৰ ৰাখিব পৰা বস্তু যিমান আছে সকলোবিলাক আনি পেলাই মোৰ মিউজিয়ামত সংগ্ৰহ কৰোঁ। পিছলৈ মই এইটো ন্যাস সৃষ্টি কৰিম বুলি ভাবিছোঁ, যাতে এই মোৰ অবিহনে যাতে মিউজিয়ামটো চলি থাকে। এই মিউজিয়ামটোৰ বস্তুবিলাকৰ বিষয়ে ডিটেইলছ জানিবৰ কাৰণে মই এটা ছফ্টৱেৰ ডেভেলপ কৰাই আছোঁ। আপুনিও এই নষ্টালজিয়ালৈ আহিব পাৰে আৰু নষ্টালজিয়াৰ সম্পদসমূহ চাই হৈ পৰিব পাৰে নষ্টালজিক।